ৰাতি 12টা বজাত এজনী মহিলা আমাৰ ৰেপ হৈছে। মানিক ভাইৰ ঘৈণীয়েকক, মানিক ভাই ঘৰত নাছিল, ছাইদুল নামৰ ল'ৰা ৰাতি 12টাত সোমাই পেলাই ৰেপ কৰিছে। 9 তাৰিখৰ ঘটনা, কেছ ৰেজিষ্টাৰ হৈছে। কেছ ৰেজিষ্টাৰ হৈছে, অপৰাধীক ধৰিব পৰা নাই। মানে অপৰাধী যিজন অপৰাধী তাৰ ভাই, তাৰ দেউতা, গোটেইকেইটা মানুহ পলাতক। এনেকুৱাভাৱে পলাতক, সিহঁতৰ মোবাইল চিম চব খুলি থৈছে। কিন্তু মই জনামতে 2 দিন ধৰি মই যি ষ্টাডি কৰিছোঁ, আজি এডিশ্যনেল SP বাইদেউ শুৱালকুছিত আহি মোক লগ ধৰি আলোচনা হ'ল। গোটেইখিনিয়ে কিন্তু ষ্ট্ৰংলি এটা পদক্ষেপ লৈছে আৰু আমাক এটা আশ্বাস দিছে 1 সপ্তাহৰ ভিতৰত কিন্তু সিহঁতৰ ওপৰত গোটেইখিনি পোৱা নাই, সিহঁতৰ কিবা টেকনিকেল অসুবিধা আছে। 1 সপ্তাহৰ কথা কৈছে যে যিমান পাৰে চেষ্টা কৰি আছে, যিমান সিহঁতৰ ৰাস্তা আছে কৰিব বুলি কৈছে। তো বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ অসুবিধা থাকে। পুলিচ বিষয়াৰ লগত মই যিখিনি কথা পাতি আছোঁ বা হৈ আছে, সিহঁতে যথেষ্টভাৱে কষ্ট কৰি আছে। য'ত য'ত খবৰ শুনিছে ত'তে একেবাৰে এইটো মোবাইলৰ ভিডিঅ' কৰি কৰি একেবাৰে ঘৰৰ চুকে কোণে জংঘলে সিহঁতে কাপোৰ কানি তিয়াই ভিজাই জোতা টোতা বোকা লগাই হ'লেও সিহঁতে বিচাৰি আছে বুলি মই আলোচনা মোৰ লগত হৈ আছে। গতিকে মই আশাবাদী এই সপ্তাহৰ ভিতৰত হ'বই। আৰু মই তাৰপিছত আমি বেলেগ ব্যৱস্থা ল'ম। 1 সপ্তাহৰ ভিতৰত যদি নহয়, আমি মহিলাসকল গৈ SPৰ লগত বহিম। আৰু SPয়ে কি কয়, আমি CMক লৈ যাম। আমাৰ CM ছাৰ আমাৰ লগত সদায় আছে। আমাৰ নাৰী শক্তি দিয়াৰ কাৰণে আমাৰ CM ছাৰে যিখিনি কষ্ট কৰি আছে, আজি বাল্য বিবাহৰ ওপৰত যিমানখিনি পদক্ষেপ লৈছে কোনো জিন্দগীত কোনো চৰকাৰে লোৱা নাই। আজি বাল্য বিবাহে আমাক জুৰুলা কৰিছে, আমাৰ নাৰী শক্তিক জুৰুলা কৰিছে। আজি নাৰী শক্তি শিক্ষাৰ পৰা হয়, আজি CM ছাৰে সেইখিনি কৰিছে। মই আশাবাদী 1 সপ্তাহৰ ভিতৰত সেই কামটো হওক, দোষী কাৰেক্ট হওক। আৰু দোষীক ফাঁচি এইকাৰণে বিচাৰোঁ যে এনেকুৱা ল'ৰা, এনেকুৱা বেধি থকা মানুহক দুনিয়াত জীয়াই থাকিব নালাগে। যি মাজাতে সন্মান দিব যে নাজানে, যি নিজৰ মাতৃ গৰ্ভৰ পৰা দুনিয়াত আহিছে, নিজৰ মা মানে মহিলাসকলো মা জাতি। নিজৰ টোপনি 12টাত মানুহ টোপনি থাকে, সেই সময়ত তাক কেনেকৈ পলিটিক্স কৰি জগাই ঘৰৰ পৰা ওলাই বহুত পলিটিক্স কৰিছে, সেইবিলাক গোটেইখিনি শুনিছোঁ। ৰেপ কৰিছে যে, গতিকে এইখিনি এনেকুৱা বেধি যাতে আমাৰ সমাজত নাথাকে, আমি মহিলাৰ পৰা সেইটোৱে বিচাৰিম। জাষ্ট মই লজ্জাজনক নকওঁ, এইকাৰণেই সিহঁতে ইমান পলিচি কৰিছে, সেই পলিচি মেকিঙত অৱশ্যে সিহঁতে অলপ ব্যৰ্থ হৈছে বুলি ক'ম। মই অলপ ব্যৰ্থ হৈছে বুলি ক'ম, কাৰণ দীঘল সময় হৈছে। আৰু এই সপ্তাহে আমি আশা কৰিম, তাৰপিছত আমি আৰু আগুৱাই যাম, CMক লগেও যাম দৰকাৰ হ'লে। এনেধৰণৰ অপৰাধীক তেনেকুৱা বিচাৰোঁৱে। তাৰ লগতে মই মহিলা হৈ মহিলাসকলক ক'ব বিচাৰোঁ, এই যে মহিলাসকলে আমাৰ সমাজক আৰু এটা বেধি ওলাইছে, নিজৰ হাজবেণ্ড আৰু বাচ্চা থৈ যে পলাই যায়, 2টা সংসাৰ নষ্ট কৰে। য'ত যায় তাৰো বৌ ঘৈণীয়েক আছে, বাচ্চা আছে, নিজৰো বাচ্চা থৈ যায়। এইবিলাকো বেধি, একেলগে চব বেধি চাফা কৰিব লাগে। আৰু কোনোবা দিন মই CMক ক'ম যে এনেকুৱা নাৰীসকলকো শাস্তি দিব লাগে।